চকীত যিজন বহি আছে শৰ্মা ছাৰ, সেইজন চি আৰ চি চি ছাৰ হয় আমাৰ। হল কিয় চি আৰ চি চি ছাৰ, সকলোৰে আগত যে বগাৰ বাপাকে মোক এই বেৰা চুৰ ক'ব, কলফুল চুৰ ক'ব, সবৰে আগত কৈ ভাল লাগ, মই মনে মনে দেখিম। চাইকেলৰ এই লোহাৰ ধান্দালত গাৰু এটা বান্ধি দিম দক। অঁ পাৰিবা নহয় আই, ঔ তাতে বহি গেলি কি হ'ব জানানা? বৰলা কাই আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।